নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? ভালে আছে? মই ভালে আছোঁ। আজি আমি আহি আহি মানে যোৰহাট পাই গ'লোঁ, যোৰহাট টাউন। তো আমাক ৰুম দিছে যোৰহাট টাউনতে, লজত। তো মোৰ লগত আজি মানে আমাৰ লাইটৰবিলাক একেটা ৰুমতে দিয়া নাই, চবকে ভাগ ভাগকৈ দি দিছে ৰুমবিলাক। তো মোৰ লগত মাইনা আছে আৰু ইয়াত মাইনা আৰু মই আছোঁ আজি। তো আৰু আজি মানে কি হ'ল, আমাৰ লাইটৰ ল'ৰাবিলাকক চব এক্সট্ৰা এক্সট্ৰাকৈ ৰুম দি দিছে। মানে আমাৰ তিনিজনক বেলেগত দিছে আৰু আমাক দুজন আৰু আমাৰ তিনিজনক বেলেগকৈ দিছে। তো এইফালে এনেকৈ যোৰহাট টাউনৰ ফালে আহিলোঁ। এতিয়া ইয়াৰ পৰা পেণ্ডেলত যাওঁ আৰু এবাৰ। আৰু এইফালে ইয়াপি ইয়াপি চাওক, কলেজৰ ছোৱালী সোপা গোটেই আৰু আৰু সৌ। তাত মানে কি হ'ল, বাণিজ্য মেলা চলি আছে। বাণিজ্য মেলা ওচৰতে পাব, অন্তিহঁতৰ পেণ্ডেল আৰু ওচৰত বাণিজ্য মেলা। আজি সন্ধিয়ালৈ চাওঁ, যদি পাৰোঁ আজি বাণিজ্য মেলা এবাৰ চাব যাব লাগিব। আপোনালোকো দেখো দেখুৱাম বাৰু অলপ চলপ, যদিহে যাওঁ। পেণ্ডেলত আহি ভাত পানী খাই ল'লোঁ। খাই লৈ পেলাই মানে এতিয়া চকীত আৰু কি বুলি কয়, ইয়াতে এই বাৰেণ্ডাৰ লাইটখিনি ইয়াত আনি আছোঁ। তো লাইটখিনি জনাৰ পিছত আমি ৰুমত যাব পাৰিম। তো আৰু এনেকৈ সন্ধিয়া হৈ গ'ল। সন্ধিয়া হৈ পেলাই আমি থিয়েটাৰৰ ফালে আহিলোঁ। আজি দুটা শ্ব' হ'ব আবাহন থিয়েটাৰৰ। আজি অগ্নিকন্যা নাটক আছে। তো এইফালে চাৰিওফালে লাইট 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 মই কৰি দিছোঁ গোটেই জেগা, মানে একদম ভাল লগাইছে জেগাখিনি। তো আৰু অলপ পিছতে অগ্নিকন্যা নাটক বাজি উঠিব আবাহনৰ মঞ্চত। আৰু এইফালে মই মঞ্চৰ ওপৰত আহি গ'লোঁ। মঞ্চ মানে মোৰ য'ৰ পৰা মই লাইট ধৰোঁ হাউদাৰ ওপৰত। তো সেই লাইট হাউদাৰ ওপৰৰ পৰা চকৰি বুলি নহয় বাণিজ্য মেলাখন গোটেই দেখা পায় ইয়াৰ পৰা। তো আৰু এইফালে দেখুৱাইছোঁ আপোনালোকক, চাওক চাওক মানে এইফালে থিয়েটাৰ সা সামগ্ৰী, এয়া মিউজিক বক্স। আৰু মই ওপৰত আছোঁ বৰ্তমান, ওপৰৰ পৰা ভিডিঅ' কৰি আছোঁ তাতে। আৰু এই চকৰিখনত উঠিম বুলি ভাবোঁ কিন্তু বহুত ভয় লাগে। এনে যদি ফিক্স হৈ থাকিলে হয় বস্তুটো, তেতিয়া ভয়টো নালাগিলে হয়। কিন্তু বস্তুটোতো ফল্ডিং টাইপ ন, কোনে কেতিয়া ওপৰৰ পৰা সৰকি পৰোঁ একো হিচাপ নাই। আৰু যিসকলে এইখনৰ ওপৰত উঠে ন, তাৰ প্ৰায়ভাগ ছোৱালীয়ে মানে চিঞৰে আৰু, ভয় খাই পেলাই চিঞৰে তেনেকুৱা। আজিলৈকে উঠি পোৱা নাই বাৰু, চাওঁ ভৱিষ্যতে যদি কেতিয়াবা উঠিব পাৰোঁ উঠিম আৰু। তো গাইজ, নাটক শেষ হ'ল। নাটকৰ শেষ কৰি পেলাই মানে আজি ফাৰ্ষ্ট নাইট আছিলতো। তো ফাৰ্ষ্ট নাইটে আজি অগ্নিকন্যা নাটকৰ দুটা দৰ্শনী দিছিলে আৰু অহাকালি নাটক কৰা ছোৱালী আছে, অহাকালি তিনিটা দৰ্শনী দিছে। তো অহাকালি মাথাটো অকণমান গৰম হ'ব আৰু, মানে জ্বালা পাম আৰু। তো এতিয়া ৰুমত গৈ আছোঁ ইয়াৰ পৰা, ৰুমত গৈ শুই লওঁ আৰু বাকী কি কি দেখাব লাগে আৰু ৰাতিপুৱা দেখাম আৰু। আৰু বাণিজ্য মেলাত যোৱাৰ কথা আছিল, বাণিজ্য মেলাত আজি যাব নহ'ল, কিয়নো সেইখিনি সময়ত নাটকে আৰম্ভ হৈ গ'ল। কালি যাব পাৰোঁনে নাপাওঁ গম নাপাওঁ আৰু, কালিও তিনিটা শ্ব' দিয়াৰ কথা আছে। যেতিয়া কালি তিনিটা শ্ব' দিয়ে তেতিয়াহ'লে আৰু অহাকালিও যোৱা নহ'ব। এই বাহিৰৰ পৰা দেখাই পাইছোন, বাহিৰৰ পৰাই দেখুৱাই থাকিম দিয়ক আৰু। কিনো বাণিজ্য মেলা চাব লাগে, কিনো আছে তাতে নেকি? আৰু এইটো গুজৰাটৰ ৰাতিৰ দৃশ্য। বৰ্তমান একদম নিজান আৰু, কোনো নাই। এই দুই এটা মানুহ অহা যোৱা কৰি আছে, দুই এখন গাড়ী অহা যোৱা কৰি আছে। এতিয়া কেইটা বাজিল, এতিয়া 12টা বাজিব আৰু 15 মিনিট আছে। এই 12টা বজাৰ ভিউ এইফালে ক'ত যায় নাজানো, এইফালে ক'ত যায় নাজানো, এইফালে ক'ত যায় নাজানো, এইফালে ক'ত যায় নাজানো। এইফালে আমাৰ থিয়েটাৰ পেণ্ডেল যায় আৰু এইফালে আমাৰ ৰুম যায়। তো ৰুম পালোঁ, এতিয়া ঘুমাওঁ আৰু ৰাতিপুৱা দেখাম কি কি দেখাব লাগিব। তো বাই বাই গাইছ, গুড নাইট। আৰু ইয়াত মাইনা আৰু ডাঙৰ দুইটা শুই আছে, ই কিবা কৈ আছে আৰু। ক'ত কেমেৰা লাগে? অঁ হয়, চলে কেমেৰা লাগে, গাৰ্লফ্ৰেণ্ড আনিব গৈ তাৰপিছত কেমেৰা লাগে। বাই বাই, গুড নাইট। গুড মৰ্ণিং গাইছ, অ' চৰি গুড মৰ্ণিং নহয়, গুড আফটাৰনুন গাইছ। মানে কি হ'ল, ৰাতিপুৱা ভিডিঅ' বনাব নহ'ল ন, আজি মানে উঠিছোঁৱেই 1টামান বজাত। সেইকাৰণে তো আজি ছেকেণ্ড নাইট হয়, আজি আপোনাৰ 3টা শ্ব' হ'ব, নাটক কৰা ছোৱালী 3টা শ্ব' হ'ব যোৰহাটত। তাৰ কাৰণে পেণ্ডেললৈ আহি আছোঁ। ইয়াত পেণ্ডেল এইফালে মানুহ সোমাব দি আছে, থিয়েটাৰৰ গেট এইফালে আৰু এইফালে, আৰু এইফালে বাস্কেট বটল চলি আছে। আৰু আজি 4টা বজাতে ছেটিংছ ঘণ্টা কাম শেষ। আজি মানে 5টা বজাৰ পৰা শ্ব' হ'বতো। তো চব ফাষ্ট আজি মানে চিংকি কোৱা কেনেকুৱা, আজি 3টা শ্ব' হ'ব কেনেকুৱা লাগিছে?
এই মানে বহুত দিন তিনটা শ্ব' নকৰাতে নকৰাতে আজি কিবা তিনটা শ্ব' কৰবা যায় হ'লে মনটো কিবা অলপ বেয়া লাগি যায় ন, কামে এইটো কৰিবই লাগিব না, দে দে আৰু এফালে দেখাই এই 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 চা একবাৰ হাই এটা কৰি দে, এখন ট্ৰেইন। আৰু এনেকৈ প্ৰথম শ্ব' শেষ হ'ল হেৰি নাটকৰ ছোৱালী, এতিয়া ছেকেণ্ড শ্ব' হ'ব, ছেকেণ্ড শ্ব'ৰ মানুহ সোমাই আছে, এয়া মানে একদম গেট ভাঙি দিব খোজে এনেকুৱা হেঁচা ঠেলাত মানে মানুহ আহিছে, আৰু নাটকখনো ভাল হৈছে ন, ভাল হৈছে কাৰণে মানুহে চাব আহিছে, মানে এনেকুৱা ভিৰ মানে গেট ভাঙি আহিব পাৰে। তাৰপিছত আৰু এইফালে মোক জয়ন্ত দাই কৈ পঠিয়াইছে যে গেটত ৰৈ থাকিবি, যে লাইনৰ তাঁৰডাল আছে, তাঁৰডাল ছিঙি পৰি থাকিব পাৰে মানুহৰ হেঁচা ঠেলাত, তো সেইকাৰণে মই আৰু এনেকৈ যোৰহাটত নাটক কৰি কৰি মানে আজি তিনি নম্বৰ দিনত ভৰি দিলোঁ, আজি লাষ্ট ডে হয়। তো এইফালে চানাদা আছে, চানাদাৰ লগত যোৰা টাউনৰ ফালে আহিলোঁ, কিহৰ কাৰণে মানে আজি মাল অলপ আনিব লগা আছে লাইটৰ, তো মালখিনি আনো, মানে মাল অলপ কমি আছে ন যিহেতু, সেই বস্তুখিনি এতিয়া লৈ আহোঁ দোকানত গৈ। তো গাইজ চানাদাই মানে কানাডা বেংক বিচাৰি বিচাৰি হাৰি আনি আছে, তাৰপিছত শেষত কি কৰিলোঁ এই গুগল মেপত মাৰি দি পেলাই লোকেশ্যনৰ মতে যাই আছোঁ, এতিয়া মাথা মাৰি আছোঁ কোনফালে আছে, ভিতৰৰ ৰাস্তা গলি দি সোমাই আহিছোঁ, কি পাওঁ গম নাপাওঁ মুঠতে। আজিকালি মানে গাইজ গুগল মেপো ধোকা দিয়া কৈছে, মানে কি হ'ল লোকেশ্যন চাই চাই আহি আছিলোঁ, আহি আছিলোঁ মানে কানাডা বেংকৰ 100 মিটাৰমান দূৰতে লোকেশ্যনটো কাট খাই থাকিল, মানে সেইখিনিতে দেখাই আছে। তাৰপিছত শেষত মানুহ এজনক সুধিলোঁ যে সোধোতে ক'লে আৰু অলপ আগত যাব লাগিব, কি যে ক'ম মানে গুগল মেপো ধোকা দিয়া কৈছে, মানে মানে কি হ'ল কাৰেণ্ট লোকেশ্যনত কোনোবা যদি হোৱাটছআপত লোকেশ্যনটো কাৰেণ্ট লোকেশ্যনটো পঠাই তেতিয়া পূৰা কাৰেক্ট জেগালৈকে লৈ যায় বাৰু, এতিয়া মানে কি হ'ল যদি চাৰ্চ কৰিবলৈ যাব লগা হয় 100 মিটাৰ বহুত দূৰতে লোকেশ্যনটো গাত খাই যায়, হাই ৰে জীৱন। এটা পি ভাল লাগিছে। আৰু এনেকৈ ঘূৰি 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 মানে পাই গ'লোঁ কানাড়া বেংক আৰু ওচৰতে এইখন দোকান, এনেকৈ এতিয়া দোকানখনত সোমাওঁ ফাৰ্ষ্ট। আৰু এনেকৈ লাগতিয়াল বস্তুখিনি লৈ ল'লোঁ দোকানৰ পৰা, এয়া দাদাই দি আছে দোকানৰ বস্তুখিনি, এইফালে আৰু গাইছ ইমান সময় মানে আমি কানাড়া বেংক ঘূৰি বিচাৰি আছিলোঁ, কিন্তু আচলতে আমি কানাড়া বেংকত কোনো পইচা উলিয়াব যোৱা নাছিলোঁ আৰু কোনো ধৰণৰ বেংকৰ কামতো যোৱা নাছিলোঁ, গৈছিলোঁ আমি এখন দোকানৰ এড্ৰেছ বিচাৰি, তো দোকানখনৰ এড্ৰেছটোৱে আছিল কানাড়া বেংকৰ ওচৰত, তো তাতে আমাৰ থিয়েটাৰৰ লাইটৰ বস্তু কিছুমান ল'লোঁ, এয়া কাৰলাইট আছে আৰু এই বৰডেকা হাতত লৈ আছে, তো এনেকৈ ঘূৰি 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 মানে ভোক লাগিল, চাহ খাওঁ অলপ, তো গাইজ ফাৰ্ষ্ট নাইটৰ পৰা আহিম আহিম বুলি আজি লাষ্ট নাইটে মানে ফাৰ্ষ্ট শ্ব' শেষ হ'ল, ফাৰ্ষ্ট শ্ব' শেষ হোৱাৰ পিছত লাষ্ট নাইটে আহি গ'লোঁ আমাৰ এইফালে বাণিজ্য মেলাখন চাবলৈ, বিশেষ তেনেকুৱা চাবলগীয়া নাই, এই মীনা বজাৰখনকে চাব লাগিব আৰু এইফালে দোকান পোহাৰবিলাক চাব লাগিব, বেলেগ তেনেকুৱা চাবলগীয়া নাই একো। তো এই মেলাখন চাবৰ কাৰণে আমাৰ পৰা 10 টকা 10 টকা 10 টকা চালিছে টিকটৰ দাম বাৰু, তো 10 টকাত এইখিনি ঘূৰিলোঁ আৰু, সেইকাৰণে দোকানকেইখনকে চাব লাগিছোঁ 10 টকা 10 টকা দি পেলাই।